নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি আমি আলোচনা কৰিম কেইটামান সঁজুলিৰ বিষয়ে আৰু সেই সঁজুলিবোৰৰ নাম আৰু সেই সঁজুলিবোৰৰ ব্যৱহাৰৰ বিষয়ে আজি আলোচনা কৰিম। এক্সেলেৰোমিটাৰ বাহনৰ গতিবৃদ্ধিৰ হাৰ জোখাৰ বাবে ব্যৱহৃত এক সঁজুলি। একুমুলেটৰ ই বৈদ্যুতিক শক্তি সংৰক্ষণৰ বাবে ব্যৱহাৰ কৰা এটা সঁজুলি। এৰোমিটাৰ ই বায়ু আৰু গেছৰ ওজন আৰু ঘনত্ব জোখাৰ এক সঁজুলি। এল্টিমিটাৰ বিমানৰ উচ্চতা জোখাৰ বাবে ব্যৱহৃত এটা সঁজুলি। এমিটাৰ এম্পিয়াৰত বৈদ্যুতিক বিদ্যুৎ জোখাবৰ বাবে ব্যৱহৃত কৰা এটা সঁজুলি। এনিমোমিটাৰ ই হৈছে বতাহৰ বল আৰু গতি জোখাৰ এক সঁজুলি। এপিকুইস্কোপ স্ক্ৰীনত অস্বচ্ছ ছবি দেখুৱাবলৈ ব্যৱহৃত এটা ডিভাইচ। অডিঅ'মিটাৰ শব্দৰ তীব্ৰতা জোখাৰ বাবে ব্যৱহৃত এটা সঁজুলি। অডিঅ'ফোন শ্ৰৱণ শক্তিত সহায় কৰিবলৈ কাণত ৰখা এটা ডিভাইচ। অৰিস্কোপ কাণৰ ভিতৰৰ অংশটো পৰ্যবেক্ষণ কৰিবলৈ ব্যৱহাৰ কৰা এটা সঁজুলি। এভোমিটাৰ ৰেডিঅ'ত ত্ৰুটি চিনাক্ত কৰিবলৈ ব্যৱহৃত এটা সঁজুলি বা ডিভাইচ। বাৰগ্ৰাফ বায়ুমণ্ডলীয় চাপৰ পৰিৱৰ্তন গ্ৰাফ কৰাৰ এক সঁজুলি। বেৰোমিটাৰ বায়ুমণ্ডলীয় চাপ জোখাৰ বাবে ব্যৱহৃত এবিধ সঁজুলি। বাইনকুলাৰ বস্তুবোৰ বিবৰ্ধিত কৰিবলৈ ব্যৱহৃত কৰা এটা সঁজুলি। বুলোমিটাৰ তাপ বিকিৰণ জোখাৰ সঁজুলি। কেলিপাৰ ভিতৰ আৰু বাহিৰৰ নলাকাৰ বস্তুৰ ব্যাস জোখাৰ এবিধ সঁজুলি। কেলৰোমিটাৰ তাপৰ পৰিমাণ জোখাৰ বাবে ব্যৱহৃত এবিধ সঁজুলি। কাৰ্বুৰেটৰ অন্তৰ্দহন বা পেট্ৰল ইঞ্জিনত ব্যৱহৃত এবিধ সঁজুলি। কাৰ্ডিঅ'গ্ৰাম মানুহৰ হৃদস্পন্দনৰ হাৰ জোখাৰ সঁজুলি। কাৰ্ডিঅ'গ্ৰাফ হৃদস্পন্দনৰ হাৰ ৰেকৰ্ড কৰিবলৈ ব্যৱহৃত হোৱা এটা ডিভাইচ। কেথেডোমিটাৰ বৈজ্ঞানিক পৰীক্ষাত উচ্চ স্তৰ আৰু আদি জোখাৰ ব্যৱহৃত এটা সঁজুলি। কেথড ৰশ্মি নলী ইলেক্ট্ৰন আদিৰ নিৰ্গমনত ব্যৱহৃত নলী সদৃশ সঁজুলি। ক্ৰনোমিটাৰ জাহাজত সঠিক সময় বিচাৰিবলৈ ব্যৱহাৰ কৰা এবিধ সঁজুলি। কম্পিউটাৰ বৈদ্যুতিক প্ৰবাহ দিশ সলনি কৰা ডিভাইচ বা AC বা DC-লৈ ৰূপান্তৰিত কৰা ব্যৱহাৰ কৰা ডিভাইচ। গতিকে আজি আমি বৈজ্ঞানিক সা সঁজুলিৰ ভিতৰত মুঠ 25 বিধ সা সঁজুলিৰ নাম আৰু সেই সঁজুলিসমূহৰ ব্যৱহাৰৰ বিষয়ে থুলমূল জ্ঞান আভাস কৰিলোঁ। গতিকে ভিডিঅ'টি চাই যদি ভাল পালে তেনেহ'লে লাইক কৰিব, চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব। ধন্যবাদ। জয় অসম।